ওই গানটা একদিন বানাব লাগে না হেল্ল' নমস্কাৰ মই দেবোব্ৰতা আপোনালোকৰ মাজত লৈছোঁ পুনৰ এটা নতুন ভিডিঅ' আপোনালোকে চাইছে মোৰ ইউটিউব চেনেল ডি কচ সকলো আজি আহিছোঁ আমি চালকোচা হাউই চৰা এইটো কোকৰাঝাৰ ডিষ্ট্ৰিক্ট পৰে যদিও আমি চালকোচাৰ ওচৰত আৰু আমাৰ ঘৰৰ বেছি দূৰ নহয় 10 কিলোমিটাৰমান হ'ব মোৰ লগত আছে মোৰ ফ্ৰেণ্ড লগতে আছে আমাৰ ৰছবেলি মোৰ আগৰ চেনেলত দেখিছে লগতে মোৰ দাদা ইফালেও আছে আৰু মই আগতে আহিছোঁ হাউই চৰাত 2019ত মোৰ আগৰ চেনেলত আপোনালোকে দেখিছে চ' এতিয়া মই আগুৱাই যাবলৈ চেষ্টা কৰি আছোঁ আপোনালোকে ভিডিঅ'টোত চাই যাওক ষ্টে টিউন এই যিটো মন্দিৰ আছে এই মন্দিৰৰ লগত বহুত এটা কাহিনী আছে অভয়পুৰীৰ যিটো ৰাজ মন্দিৰ হয় ইয়াৰ লগত অভয়কুটি বুলি যিটো কয় চ' ইয়াৰ লগত বহুত কাহিনী জড়িত আছে ইফালে আমাৰ বাইক স্কুটি পাৰ্কিং শিৱ তল্প তৰু এই গানটা কওঁ ওই গানটা একদিন বানাব লাগে না ৰছবেলি কেনেকুৱা মজা মজা এইফালে আমি ইয়াতে আহি পালোঁ আৰু বৰ্তমান মই মাছখন খোলোঁ কাৰণ কিয় মই মাছৰ ভিতৰত বকি থাকিলে আপোনালোকে একো শুনা নাপাব আৰু যদিও ইয়াতে মানে পূৰা নেচাৰেল প্লেচ হয় আৰু আপোনালোকে চাব পাৰে ইয়াৰ পৰা ষ্টাৰ্ট ইয়াতে সৰু এটা খাল আছে ইয়াতে গা ধুব পাৰিম আৰু চাই যাওক ভিডিঅ'টো ৰকেট মেন আৰু এনজয়মেণ্টটো বেছি জৰুৰী কাৰণ কিয় আমি এনজয় কৰিলে বেছি লাইফত হেৰি কৰিব পাৰিম ছাকচেছ হ'ব পাৰিম লাইফত সদায় দিনবোৰে কৈছে লাইফত সদায় ছেকেণ্ড অপশ্যনটো ৰাখিব লাগে সেইকাৰণে ছেকেণ্ড অপশ্যনটো সদায় হাতত ৰাখিছোঁ মই আৰু এনজয় কৰি কৰি আছোঁ আমি এতিয়া আহি পালোঁ এতিয়া আমি ড্ৰেছ চব চেঞ্জ কৰি লওঁ চব তাৰপিছত গা ধুম তো ইফালে ফুল এনজয়মেণ্ট হৈ আছে পূৰা ইফালে মানুহ আমাৰ ৰছবেলি ফুল এনজয়মেণ্ট বৰ্তমান মই ইফালে ফুল এনজয়মেণ্ট পূৰা গা ধুই আছোঁ আৰু দেখাই আছোঁ চাই থাকক বহুত পিছল খাই দেই আৰু আগতে যেতিয়া আছিলোঁ তেতিয়া মানে বহুত পানী আছিল ইবাৰে পানী বেছি নাই উপায় নাই বহুত পিছল খাই ভয় লাগে বিন্দাছ পূৰা এনজয়মেণ্ট লাইফ ইজ ফুল অফ এনজয়মেণ্ট পূৰা মস্তি ইফালে সৰু খালটাত মই নামিলোঁ কিন্তু পানী বেছি ভাল নহয় সেইকাৰণে মই ইয়াৰ পৰা উঠোঁ এতিয়া বাছ তো অলপ ভাল জেগা বিচাৰি ইয়াতেহে আহিলোঁ আমাৰ ওপৰত ভাল জেগা নাই মছাম একদম মছাম মজা লাগিছে ৰছবেলি কেনেকুৱা লাগিছে মজা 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 পুৰা মজা একদম ইফালে কিন্তু ইফালে এটাই বেয়া যে বহুত ভয় লাগে বহুতে আহি ইয়াতে মাল চাল খাই কিনে গ্লাছবোৰ ইয়াতে ভাঙি পেলাই চাওক চব ভাঙি পেলাই ইয়াতে সেইকাৰণে মানে বহুত ভয় লাগে আৰু বেয়াও লাগে এইবোৰ সেইফালে গৈছে আহি আছে এইবোৰ কেমেৰাৰো গোটেই পানী লাগি গৈছে দেই তো অলপ মজাটো লওঁ তো এতিয়া অলপ জিৰণি ল'লোঁ অলপ ফটো চটো হৈ আছে আপোনালোকে ইনষ্টাগ্ৰাম আৰু ফেচবুকত যদি কানেক্টেড আছে তো আপোনালোকে দেখিব পাৰিব
তো ভিডিঅ'টো মই ইয়াতে সামৰোঁ যি কি নহওক যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো আৰু মানে বেছি দীঘল নকৰোঁ ভিডিঅ'টো বাৰু চিনেমেটিক ট্ৰেইন মই একো লোৱা নাই কাৰণ যিহেতু মোৰ আগষ্ট চেনেলত যিটো মই এতিয়া বন্ধ কৰিছোঁ তাতে চব দিছোঁ সেইকাৰণে বেছি ভিডিঅ' নকৰিলোঁ চ' ভাল লাগিলে লাইক কৰিব মৰম দিব নিশ্চয় জনাব বাই বাই